নমস্কাৰ BhadraIASacademy স্বাগতম জনাইছো মই আপকামিং আসাম পুলিচ আৰু ADRE 3.0 ৰ কাৰণে এটা ইম্পৰ্টেন্ট ভিডিও লৈ পেলাই আনিছো দ্যাট ইজ আমাৰ ইণ্ডিয়ান কনস্টিটিউচনৰ 50টা মোস্ট ইম্পৰ্টেন্ট আৰ্টিকেল মই এইটো ভিডিও ডিসকাশন কৰিম ওকে তো আমি বেছি দেৰি নকৰো আহক আমি ভিডিওটো আৰম্ভ কৰো তো আজি আমাৰ ভিডিওটো হৈছে 50 মোস্ট ইম্পৰ্টেন্ট articles of the Indian Constitution okay but আমি টপিকটো আৰম্ভ কৰাৰ আগতে আমি চাও যে আপকামিং আসাম পুলিচৰ বেটছৰ কাৰণে আমি নতুনকৈ এটা বেটছ ওপেন কৰা হৈছে এটা বেটছ লঞ্চ কৰা হৈছে দ্যাট ইজ যোদ্ধা বেটছ ওকে আৰু এই বেটছটোত আমি আসাম পুলিচৰ SI আৰু কনষ্টেবলৰ AB UB দুটাৰ কাৰণে আলটিমেটলি ভালদৰে কোচিং কৰা হ'ব আৰু ইয়াৰ ক্লাसेस বিলাক অনলাইন এভেইলেবল থাকিব অনলাইন লাইভ প্লাস ৰেকৰ্ডেড এভেইলেবল থাকিব আৰু লগতে ইয়াৰ লাইভ ক্লাसेस সমূহ 9 PM to 10 PM মানে যদি কোনোবা চাকৰিও কৰি আছে চিন্তা কৰিব নালাগে ৰাতি 9টাৰ পৰা 10টা বজালৈকে লাইভ ক্লাसेस চাব পাৰিব আৰু যদি বাই চান্স লাইভ ক্লাস মিছ হৈ যায় ৰেকৰ্ডেড ক্লাস এভেইলেবল থাকিব যিকোনো সময়ত এই ক্লাसेस বিলাক আপোনালোকে পাই যাব আৰু আপোনালোকে পৰীক্ষাৰ ৰিজাল্ট নাহালৈকে এই ক্লাसेस সমূহ এভেইলেবল থাকিব আপোনালোকৰ লগত ঠিক আছে তো আহক আমি আৰম্ভ কৰো আৰু যদি আপোনালোকক ইনফৰমেশন লাগে ৰিগাৰ্ডিং দিস যোদ্ধা বেটছ তেতিয়ালে আপোনালোকে আমাক ফোন কৰিব পাৰে আমাৰ ফোন নম্বৰ হৈছে 8638391721 okay তো এতিয়া যদি মই চাব যাও 50 most important articles তো ফার্স্ট আমি আর্টিকেলটো চাও দ্যাট ইজ আর্টিকেল 1 আৰু আর্টিকেল 1 বহুত ইম্পর্টেন্ট হয় কিয় ইম্পর্টেন্ট হয় বিকজ আর্টিকেল 1 ত কি কোৱা আছে আমাৰ দেশৰ নামটো কি হয় আৰু আমাৰ যিখন ইউনিয়ন হয় তাৰ টেৰিটৰি কোনখিনি হয় সেইবিলাক বস্তু কোৱা আছে তো যদি মই আর্টিকেল 1 চাইত কোৱা আছে নেম এণ্ড টেৰিটৰি অফ দা ইউনিয়ন ওকে বেসিক্যালি আমি যে কেবছৰ মান আগতে এটা কন্ট্ৰোভাৰ্সি দেখা পাইছিলো যে আমাৰ দেশৰ নামটো ভাৰত কৰি দিব লাগে ইণ্ডিয়াৰ পৰা হলাই পেলাই তো হেতু এটা কন্ট্ৰোভাৰ্সি এনি আননেসেসাৰি কন্ট্ৰোভাৰ্সি আছিল ইণ্ডিয়াৰ নাম আমাৰ অলৰেডি ভাৰত হয় ইণ্ডিয়া হয় তো মোৰ ওপৰত কথা আপোনালোকৰ ওপৰত কথা আপোনালোকে দেশখনক কি বুলি মাতে যদি মন যায় ইণ্ডিয়া বুলি মাতিব পাৰে যদি মন যায় ভাৰত বুলি মাতিব পাৰে তো আৰ্টিকেল 1 ত হেইটোৱে কোৱা হৈছে নেম এণ্ড টেৰিটৰি অফ দা ইউনিয়ন মানে আমাৰ যদি ইউনিয়ন হয় ইণ্ডিয়া ইউনিয়ন আছে তাৰ নাম আৰু তাৰ বাউন্ডাৰী বা বেসিক্যালি ক'ব গ'লে টেৰিটৰি হেইবিলাক বস্তু উল্লেখ কৰা আছে নেক্সট আহিলে আৰ্টিকেল 3 বহুত ইম্পৰ্টেন্ট হয় আৰ্টিকেল 3 তো যদি মই আৰ্টিকেল 3 চাবলৈ যাওঁ কিহৰ বিষয়ে কোৱা আছে ফৰ্মেশন অফ নিউ ষ্টেটস এণ্ড অল্টাৰিং দ্য এৰিয়াজ বাউন্ডাৰীজ অৰ নেমছ অফ দ্য এক্সিষ্টিং ষ্টেটস মানে এখন এক্সিষ্টিং ষ্টেটৰ নামটো সলাব লাগে এখন এক্সিষ্টিং ষ্টেটক ভাগ কৰি পেলাই দুখন ষ্টেট বনাব লাগে এখন এক্সিষ্টিং ষ্টেটৰ বাউন্ডাৰী ফলাব লাগে এখন এক্সিষ্টিং ষ্টেটৰ এৰিয়া বহাব লাগে এৰিয়া কমাব লাগে তাৰ বাউন্ডাৰী ফলাব লাগে নাম ফলাব লাগে এই গোটেইবিলাক বস্তু কোনে ডিল কৰে আৰ্টিকেল 3 এ ডিল কৰে নেক্সট আহিলে আৰ্টিকেল 14 বহুত ইম্পৰ্টেন্ট হয় বিকজ আৰ্টিকেল 14 ৰ পৰা যদি আমি চাবলৈ যাওঁ এইবিলাক কি হয় ফান্ডামেন্টাল ৰাইট হয় 14 15 16 17 আলটিমেটলি আৰ্টিকেল 32 লৈকে এইবিলাক আমাৰ ফান্ডামেন্টাল ৰাইট হয় আৰু আমি গম পাওঁ যে আমাৰ যিমানবিলাক ফান্ডামেন্টাল ৰাইট আছে এই ফান্ডামেন্টাল ৰাইটসমূহ বহুত অতিকৈ বেছি ইম্পৰ্টেন্ট হয় আৰু যদি মই আৰ্টিকেল 14 চাবলৈ যাওঁ কিহৰ বিষয়ে কোৱা আছে ইকুৱেলিটি বিফৰ ল বিষয়ে কোৱা আছে মানে ইকুৱেলিটি বিফৰ ল মানে কি হয় যে লৰ চকুত চব সমান হয় কোনো ধনী দুখীয়া কোনো মানে আপাৰ কাষ্ট লোৱাৰ কাষ্ট কোনো নাইকিয়া সকলো ব্যক্তি লৰ সন্মুখত সমান হয় এই কনসেপ্টক আমি কি বুলি কওঁ ইকুৱেলিটি বিফৰ ল বুলি কোৱা হয় আৰু হেতু কোনটো আৰ্টিকেলত কোৱা আছে আৰ্টিকেল 14 ত কোৱা আছে নেক্সট আৰ্টিকেল 15 চাওক এটো হৈছে prohibition of discrimination on the grounds only of religion race caste sex আৰু place of birth মানে কি কোৱা আছে যে ষ্টেটে কোনো সিটিজেনছক only on the grounds of religion race caste sex বা place of birth মানে religion হক race হক caste হক place of birth okay sex বা ultimately caste হক এইবিলাক গ্ৰাউণ্ডছত only on this ground state কোনো মানুহক কোনো সিটিজেনছক ডিসক্ৰিমিনেশন কৰিব নোৱাৰে তাকে কোৱা হৈছে prohibition of discrimination নেক্সট আহিলা আৰ্টিকেল 16 তো এটা বস্তু মনত ৰাখিব যেটা আৰ্টিকেল 16 আহি যায় সৰি আৰ্টিকেল 16 আহি যায় আৰ্টিকেল 16 এ ডিল কৰে উইথ পাব্লিক এমপ্লয়মেন্ট সৰকাৰি চাকৰি ওকে যে এতিয়া সাপোজ আপোনালোকে ADRE কাৰণে পঢ়ি আছে আসাম পুলিচৰ কাৰণে পঢ়ি আছে বা বিভিন্ন পৰীক্ষাৰ কাৰণে পঢ়ি আছে মানে এইবিলাক কি সৰকাৰি চাকৰি হয় তো এই সৰকাৰি চাকৰিৰ লগত কোনে ডিল কৰে আৰ্টিকেল 16 এ ডিল কৰে ওকে আৰ্টিকেল 16 কি হয় ইকুৱেলিটি অফ অপৰচুনিটি ইন মেটাৰ্স অফ পাব্লিক এমপ্লয়মেন্ট ওকে সৰকাৰি চাকৰি ক্ষেত্ৰত প্ৰত্যেকজন সিটিজেনে কি পাব লাগে সমান বা ইকুৱেল অপৰচুনিটি পাব লাগে
সমান চান্স পাব লাগে হেতু হৈছে আৰ্টিকল 16 নেক্সট আহিলে আৰ্টিকল 17 আৰ্টিকল 17 কি হয় এবলিশ্যন অফ আনটাচেবিলিটি ওকে আমি দেখা পাও নহয় আনটাচেবিলিটি দেখা পোৱা যায় সমাজত দেখা পোৱা যায় সোসাইটিত দেখা পোৱা যায় কোনবা লোৱাৰ কাষ্টৰ হোৱাৰ কাৰণে ডিসক্ৰিমিনেশন কৰা হয় ওকে কোনবা লোৱাৰ কাষ্টৰ মানুহ হোৱাৰ কাৰণে অমুক জায়গা যাবলৈ দিয়া নহয় তো সেইবিলাক প্ৰেক্টিসেস কি হয় বেয়া প্ৰেক্টিসেস হয় এইবিলাক কি হয় আনটাচেবিলিটি হয় তো আমাৰ আৰ্টিকল 17 এ কি কৰিছে এবলিশ্যন অফ আনটাচেবিলিটি কৰিছে আনটাচেবিলিটি কি কৰিছে এবলিশ কৰিছে ওকে এটা মনত ৰাখিব এটা এক্সট্ৰা পইণ্ট মই কৈ আছো আমাৰ যিমান বিলাক ফান্ডামেন্টাল ৰাইট আছে যিমান বিলাক ৰাইট আছে কোনো এবসলিউট নহয় but article 17 is the only fundamental right which is absolute okay so article 17 কি হয় it is the only fundamental right which is absolute okay so article 17 is the only fundamental right which is absolute next আহিলা article 18 এটো কি হয় abolition of title মানে কি হয় টাইটেল মানে যেটো আমি নামৰ আগত বা পাছত লিখো নহয় প্ৰিফিক্স সাফিক্স কৰো সাপোজ এটা মই লিখি আছো মোৰ নাম কি হয় জুলন জ্যোতি হাজৰিকা তো হাজৰিকা মোৰ কি হয় টাইটেল হয় মই মোৰ নামৰ পাছত যেটো লিখি আছো এটো কি বুলি কয় টাইটেল বুলি কোৱা হয় তো আৰ্টিকল 18 এ কি কৈছে এবলিশ্যন অফ টাইটেল মানে যদি মই ভালদৰে চাবলৈ যাওঁ আৰ্টিকল 18 ত কি কোৱা আছে যে ষ্টেটে মোক কোনো টাইটেল দিব নোৱাৰে ওকে এক্সেপ্ট মিলিটাৰী টাইটেল আৰু একাডেমিক টাইটেল মিলিটাৰী টাইটেল মানে কেনেকুৱা হয় যেনেকৈ তোমাৰ কৰ্নেল হওক মেজৰ হওক এইবিলাক কি হয় মিলিটাৰী টাইটেল হয় একাডেমিক টাইটেল কেনেকুৱা হয় প্ৰফেসৰ ইঞ্জিনিয়াৰ ডক্টৰ এইবিলাক কি হয় একাডেমিক টাইটেল তো মিলিটাৰী টাইটেল আৰু একাডেমিক টাইটেলৰ বাহিৰে ষ্টেটে কোনো সিটিজেনছক কোনো টাইটেল দিব নোৱাৰে এটো হৈছে আৰ্টিকল 18 এবলিশ্যন অফ টাইটেলছ নেক্সট মালকে চোৱা আৰ্টিকল 19 বহুত বেছি ইম্পৰ্টেন্ট হয় আৰ্টিকল 19 আন্ডাৰ কি কোৱা আছে protection of certain rights regarding freedom of speech যদি মই আৰ্টিকল 19 চাবলৈ যাওঁ ইয়াত মই কি দেখা পাওঁ ইয়াত মই কিছুমান 6টা ইম্পৰ্টেন্ট ৰাইট মই দেখা পাওঁ 6টা ফান্ডামেন্টাল ফ্ৰীডম দেখা পাওঁ এটা হৈছে ৰাইট টু স্পীচ এণ্ড এক্সপ্ৰেছন মানে মোৰ স্পীচ বা মোৰ এক্সপ্ৰেছন কৰাৰ মোৰ মৌলিক অধিকাৰ মোৰ ফান্ডামেন্টাল ৰাইট হয় ওকে এটা হৈছে স্পীচ এণ্ড এক্সপ্ৰেছন এটা হৈছে তোমাৰ ফ্ৰীডম অফ এছেম্বলি এটা হৈছে ফ্ৰীডম অফ এছ'চিয়েশ্যন এটা হৈছে ফ্ৰীডম অফ মুভমেণ্ট এণ্ড সেটেলমেণ্ট এটা হৈছে তোমাৰ ফ্ৰীডম অফ ভোকেশন বা প্ৰফেশন আগতে ইয়াত আৰ্টিকল 19 ক্লজ 1 সাব ক্লজ F আন্ডাৰ আগতে ৰাইট টু প্ৰপাৰ্টিও আছিলে বাট আজি সময়ত ৰাইট টু প্ৰপাৰ্টি ফান্ডামেন্টাল ৰাইট নহয় আজি সময়ত ৰাইট টু প্ৰপাৰ্টি পাৰ্ট 3 ত নাইকিয়া বিকজ যদি ফান্ডামেন্টাল ৰাইট বুলি কওঁ পাৰ্ট 3 ত আছে বাট আজি সময়ত আৰ্টিকল ক'ব গ'লে মানে ৰাইট টু প্ৰপাৰ্টি আজি সময়ত আমাৰ পাৰ্ট 3 ত নাইকিয়া আৰ্টিকল 19 ক্লজ 1 সাব ক্লজ F আজি সময়ত পাৰ্ট 3 ত নাইকিয়া তো আপোনালোকে মোক কমেন্ট কৰি প্লে জনাব যে বৰ্তমান ৰাইট টু প্ৰপাৰ্টি কোনটো পাৰ্টত আছে বিকজ যদি মই চাবলৈ যাওঁ ৰাইট টু প্ৰপাৰ্টি এতিয়াও আমাৰ সংবিধানত আছে ৰাইট টু প্ৰপাৰ্টি এতিয়াও কি হয় এটা লিগেল ৰাইট হয় আন্ডাৰ আৰ্টিকল 300A তো মোক আপোনালোকে কমেন্ট সেকশনত জনাব যে ৰাইট টু প্ৰপাৰ্টি কোনটো পাৰ্টত আছে ওকে তো এটো হৈ গ'ল আৰ্টিকল 19 নেক্সট আৰ্টিকল 20 কি কোৱা আছে প্ৰটেকচন ইন ৰেসপেক্ট অফ কনভিকশন ফৰ অফেন্সেস ওকে মানে কেনেকুৱা হৈ যায় যাতে মোক কনভিকশন কৰাব নোৱাৰে তেনেকুৱা মানে যাতে কৰিব নোৱাৰে যাতে কোনো ধৰি লওক কোনবাই মিছাৰ ৰিজনছৰ কাৰণে বা কোনো মানুহে সাপোজ কিবা অফেন্সৰ ক্ষেত্ৰত মোক যাতে কনভিকশন কৰাব নোৱাৰে ওকে সেই ক্ষেত্ৰত মোক কিছুমান প্ৰটেকচন দিয়া আছে বেসিক্যালি ইয়াত ক'ব গ'লে কেনেকুৱা তিনটা ৰাইট আছে এটা হৈছে তোমাৰ এক্স পোষ্ট ফেক্টৰ ল আছে এটা তোমাৰ ডাবল জিঅপাৰ্ডি আছে এটা তোমাৰ সেলফ ইনক্ৰিমিনেটিভ এভিডেন্স আছে ওকে তো আৰ্টিকল 20 কি হয় প্ৰটেকচন ইন ৰেসপেক্ট অফ কনভিকশন ফৰ অফেন্সেস এটা মনত ৰাখিব ইম্পৰ্টেন্ট কি হয় আৰ্টিকল 20 কিয় ইম্পৰ্টেন্ট হয় বিকজ যেতিয়া আমাৰ দেশত নেশনেল ইমাৰ্জেন্সি লগোৱা হয় মোৰ যিমান বিলাক ফান্ডামেন্টাল ৰাইট আছে সাসপেনশন কৰিব পৰা যায় ওকে বাট আৰ্টিকল 20 আৰু আৰ্টিকল 21 সাসপেনশন কৰিব নোৱাৰে ইভেন ডিউৰিং নেশনেল ইমাৰ্জেন্সি হেতু কাৰণে আৰ্টিকল 20 কি হয় আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় ওকে নেক্সট মই আৰ্টিকল চাও নেক্সট মই আৰ্টিকলটো চাও দ্যাট ইজ আৰ্টিকল 21 তো যদি মই আৰ্টিকল 21 চাবলৈ যাওঁ আৰ্টিকল 21 কি হয় এটো বহুত ইম্পৰ্টেন্ট হয় আৰ্টিকল 21 দ্যাট ইজ ৰাইট টু লাইফ এণ্ড পাৰ্সোনেল লিবাৰ্টি ওকে ৰাইট টু লাইফ এণ্ড পাৰ্সোনেল লিবাৰ্টি আলটিমেটলি কি হয় আৰ্টিকল 21 আন্ডাৰত আছে আৰু এটো মোৰ কি হয় ফান্ডামেন্টাল ৰাইট হয় ওকে বাট মনত ৰাখিবা এতিয়া যে আমি ৰাইট টু লাইফ বুলি কৈছো সুপ্ৰিম কোৰ্টে কি কৈছে ৰাইট টু লাইফ মানে অকল ৰাইট টু লাইফ নহয় ইট ইজ ৰাইট টু ডিগনিফাইড লাইফ মানে অকল জীয়াই থাকাটো মোৰ ফান্ডামেন্টাল ৰাইট নহয়
উইথ ডিগনিটি জীয়াই থকাটো মোৰ ফাণ্ডামেণ্টেল ৰাইট হয়, সেইটো হৈছে আৰ্টিকল 21। নেক্সট যদি মই চাব যাওঁ আৰ্টিকল 21A, এইটো কি হয়, ৰাইট টু এডুকেশ্যন। ইয়াত কি কোৱা হৈছে যে যিখিনি বাচ্চা 6 to 14 ইয়াৰ্ছৰ হয়, 6 to 14 ইয়াৰ্ছৰ বয়সৰ হয়, তো তেনেকুৱা বাচ্চাৰ কাৰণে কি হয়, ফ্ৰী আৰু কম্পালচৰি এডুকেশ্যন পোৱাটো সিহঁতৰ কি হয়, ফাণ্ডামেণ্টেল ৰাইট হয়। তো আল্টিমেটলি আৰ্টিকল 21 কি হয়, ৰাইট টু এডুকেশ্যন। নেক্সট তোমালোকে চাওঁ আৰ্টিকল 22, ইয়াত কি কোৱা আছে, প্ৰটেকশ্যন এগেইনষ্ট এৰেষ্ট এণ্ড ডিটেনশ্যন ইন চাৰ্টেন কেছেছ। মানে তোমালোকে চোৱা, বহুতে কি ভাবে যে আৰ্টিকল 22 আছে মানে মোক কোনো এৰেষ্ট কৰিব নোৱাৰে বা মোক কোনো ডিটেনশ্যন কৰিব নোৱাৰে, তেনেকুৱা নহয়। আৰ্টিকল 22 আছে মানে কেনেকুৱা হয় যে যেতিয়া মোক এৰেষ্ট কৰা হ'ব বা যেতিয়া মোক ডিটেইন কৰা হ'ব, তেতিয়া মই কিছুমান প্ৰটেকশ্যন পাওঁ, সেইটো ক'ত কোৱা আছে, আৰ্টিকল 22ত কোৱা আছে। অ'কে, নেক্সট আহিলে আৰ্টিকল 23, ইয়াত কি কোৱা হৈছে, ইয়াত কিছুমান এক্টিভিটিৰ কথা কোৱা হৈছে য'ৰ পৰা হিউমেন বিংছৰ কি হয়, এক্সপ্লইটেশ্যন হয়, যেনেকৈ হিউমেন ট্ৰেফিকিং, ফ'ৰ্চ লেবাৰ। অ'কে, তো এইবিলাক কি কৰা হৈছে, হিউমেন ট্ৰেফিকিং হওক, ফ'ৰ্চ লেবাৰ হওক, বেগাৰ্ছ হওক, তো এইবিলাক কিছুমান এক্টিভিটি য'ৰ পৰা হিউমেন বিংছৰ এক্সপ্লইটেশ্যন হৈ থাকে, তো তেনেকুৱা কিছুমান এক্টিভিটি কি কৰিছে, প্ৰহিবিট কৰিছে আৰ্টিকল 23। অ'কে, নেক্সট মই আৰ্টিকল 24, ইয়াত কি কোৱা আছে, প্ৰহিবিশ্যন অফ এমপ্লয়মেণ্ট অফ চিলড্ৰেন ইন ফেক্টৰীজ। অ'কে, ইয়াত কি কোৱা হৈছে যে যিখিনি বাচ্চা আল্টিমেটলি লেছ দেন কি হয়, 14 ইয়াৰ্ছৰ হয়, তো তেনেকুৱা বাচ্চাবিলাকক আল্টিমেটলি ফেক্টৰী হওক বা মাইন্স হওক বা কোনো হেজাৰ্ডাছ জেগাত এমপ্লয়মেণ্ট দিব নোৱাৰে, সেইটো ক'ত কোৱা আছে, আৰ্টিকল 24ত কোৱা আছে। অ'কে, নেক্সট তোমালোকে চাওঁ আৰ্টিকল 25, বহুত ইম্পৰ্টেণ্ট হয়, এইটো আমি ৰাইট টু ৰিলিজন বুলিও কওঁ। তো আৰ্টিকল 25 কি হয়, তোমালোকে চোৱা, ইয়াত কি কোৱা হৈছে, ফ্ৰীডম অফ কনচাইন্স, অ'কে, ফ্ৰীডম অফ প্ৰফেশ্যন, প্ৰেক্টিচ এণ্ড প্ৰপাগেশ্যন অফ এ ৰিলিজন অফ ওৱান চইচ। মানে তোমালোকে চোৱা, মই ভাবিছোঁ যে অমুক ধৰ্মটো ভাল হয়, মই ভাবিছোঁ যে ভগৱান আছে, অ'কে, সেইটো মোৰ ফাণ্ডামেণ্টেল ৰাইট হয়, আৰু মই যি ভাবিছোঁ তোমাক গৈ পেলাই কৈছোঁ, মানে আল্টিমেটলি মই কি কৰিছোঁ, প্ৰফেছ কৰিছোঁ, মই মোৰ ধৰ্ম প্ৰেক্টিচ কৰিছোঁ, মই মোৰ ধৰ্মক স্প্ৰেড কৰিছোঁ, প্ৰপাগেট কৰিছোঁ, তো এইবিলাক মোৰ আল্টিমেটলি কি হয়, ফাণ্ডামেণ্টেল ৰাইট হয়, মোৰ মৌলিক অধিকাৰ হয় আণ্ডাৰ আৰ্টিকল 25। অ'কে, নেক্সট আহিলে আৰ্টিকল 26, ইয়াত কিহৰ বিষয়ে কোৱা আছে, ফ্ৰীডম টু মেনেজ ৰিলিজিয়াছ এফেয়াৰ্ছ। অ'কে, মানে আৰ্টিকল 26 মোক কি দিছে, মোক ফ্ৰীডম দিছে মোৰ ধৰ্মক মেনেজমেণ্ট কৰাৰ, মোৰ ৰিলিজিয়াছ এফেয়াৰ্ছবিলাক মেনেজমেণ্ট কৰাৰ মোৰ ফ্ৰীডম দিছে, কোনে দিছে, আৰ্টিকল 26 দিছে। নেক্সট আৰ্টিকল 27 ইম্পৰ্টেণ্ট হয় বহুত, ইয়াত কি কোৱা হৈছে, ফ্ৰীডম টু পে টেক্সেছ ফৰ দ্য প্ৰমোশ্যন অফ এনি পাৰ্টিকুলাৰ ৰিলিজন। মানে ষ্টেটে কোনোবা এটা ধৰ্মৰ প্ৰমোশ্যনৰ কাৰণে মোক টেক্স দিবৰ কাৰণে মোক কম্পেল কৰিব নোৱাৰে। বস্তুটো বুজি পাইছানে, যে অমুক ধৰ্মৰ মানে বেনিফিটৰ কাৰণে বা অমুক ধৰ্মৰ প্ৰমোশ্যনৰ কাৰণে ষ্টেটে মোৰ হতুৱাই টেক্স লগাব নোৱাৰে। অ'কে, মোৰ পৰা টেক্স কালেকশ্যন কৰিব নোৱাৰে, সেইটো হৈছে আৰ্টিকল 27। আৰ্টিকল 28 কি কোৱা হৈছে, ইট গ্ৰান্টছ ফ্ৰীডম ফ্ৰম এটেণ্ডিং ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন। অ'কে, মানে কি কৰা হৈছে যে ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন যাতে মোক দিব নোৱাৰে, এনেকুৱা যাতে ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন যাতে মই এটেণ্ড নকৰোঁ, তেনেকুৱা ক্ষেত্ৰত মোক আল্টিমেটলি কি দিয়া হৈছে, ফ্ৰীডম দিয়া হৈছে। মানে যদি মই চাবলৈ যাওঁ আৰ্টিকল 28ৰ আণ্ডাৰত, যদি মই চাবলৈ যাওঁ কিছুমান এডুকেশ্যনেল ইনষ্টিটিউশ্যন আছে য'ত আমাক কোনো ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যনছ দিব নোৱাৰে, কিছুমান ইনষ্টিটিউশ্যন এনেকুৱা আছে য'ত ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যনছ দিব পাৰে বাট কম্পালচৰি কৰিব নোৱাৰে, আৰু লগতে কিছুমান মানে ইনষ্টিটিউশ্যন এনেকুৱা আছে য'ত ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যনছ দিব পাৰে আৰু লগতে কম্পালচৰি কৰি দিব পাৰে। অ'কে, তো সেই গোটেইবিলাক বস্তু কোনে ডিল কৰে, আৰ্টিকল 28 ডিল কৰে। নেক্সট আমি চাওঁ আৰ্টিকল 29। আৰ্টিকল 29 বহুত ইম্পৰ্টেণ্ট হয়, এইটো কি হয়, প্ৰটেকশ্যন অফ ইণ্টাৰেষ্ট অফ মাইনৰিটি। অ'কে, যদিও প্ৰটেকশ্যন অফ ইণ্টাৰেষ্ট অফ মাইনৰিটি বুলি কোৱা হৈছে, যদি মই আৰ্টিকল 29 ক্লজ 1টো চাওঁ, তাৰ পৰা আমি বুজি পাওঁ যে সেই 29 ক্লজ 1 যিটো ৰাইট আছে, ইট ইজ এভেইলেবল টু দ্য চিটিজেনছ অফ ইণ্ডিয়া। বিকজ যেতিয়া আৰ্টিকল 29 ক্লজ 1ত সেই বস্তুটো এক্সপ্লেনেশ্যন কৰা হৈছিলে, তাত কোনো মাইনৰিটি শব্দটো ইউজ কৰা হোৱা নাছিলে। অ'কে, নেক্সট আহিলে আৰ্টিকল 30, ইয়াত কিহৰ বিষয়ে কোৱা হৈছে, that it empowers minorities to establish and administer educational institution. অ'কে, মানে চোৱাত কি কোৱা হৈছে, ইয়াত মাইনৰিটি যিখিনি মানুহ আছে, মাইনৰিটি মানে ক'ব গ'লে লিংগুইষ্টিক মাইনৰিটি হওক, লাগিলে ৰিলিজিয়াছ মাইনৰিটি হওক, অ'কে, মানে ক'ব গ'লে তোমাৰ ধাৰ্মিক মাইনৰিটি হওক বা সংখ্যালঘু হওক বা আল্টিমেটলি ক'ব গ'লে ভাষিক সংখ্যালঘু হওক, তো তেনেকুৱা ব্যক্তিক কি কৰা হৈছে, এম্পাৱাৰমেণ্ট কৰা হৈছে টু এষ্টাব্লিছ এণ্ড এডমিনিষ্টাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন।
Okay, next আহিলে article 32 এটো বহুত ইম্পৰ্টেন্ট হয় ইয়াত কি কোৱা হৈছে ইয়াত আলটিমেট ৰেমেডি কথা কোৱা হৈছে ৰেমেডিছৰ কথা কোৱা হৈছে যে যদি মোৰ ফান্ডামেন্টাল ৰাইট ভায়োলেচন হয় তো article 32 এ কি কৰিব এনশ্যোৰ কৰিব যাতে মই মোৰ মৌলিক অধিকাৰ মই মোৰ ফান্ডামেন্টাল ৰাইট মই উভতাই পাই যাওঁ Okay, হেতু হৈছে article 32 Okay, ইয়াক কি বুলি কোৱা হয় ৰাইট টু কনস্টিটিউশনাল ৰেমেডিজ বুলি কোৱা হয় আৰু ডক্টৰ আম্বেদকাৰে কি কৈছে article 32 কি বুলি কৈছে হাৰ্ট এণ্ড সোল of the Indian Constitution বুলি কৈছে Okay, heart and soul of the Indian Constitution বুলি কৈছে ডক্টৰ আম্বেদকাৰে article 32 তো article 32 বহুত ইম্পৰ্টেন্ট হয় Okay, তো এইখিনি আসলে আমাৰ ৰিগাৰ্ডিং ফান্ডামেন্টাল ৰাইট এতিয়া আমি চাও যিকিটা আৰ্টিকেল আছে এইখিনি হৈছে DPSP article 39A ইয়াত কিহৰ বিষয় কোৱা হৈছে ইকুৱেল জাস্টিস এণ্ড ফ্ৰী লিগেল এইড টু দা পুৱাৰ Okay, মানে ইয়াত কি কোৱা হৈছে যে ষ্টেটে যিসকল দুখীয়া মানুহ আছে কেনেকুৱা মানুহ কি কৰিব লাগে ফ্ৰী লিগেল এইড দিব লাগে আৰু লগতে কি দিব লাগে ষ্টেটে ইকুৱেল জাস্টিস দিব লাগে আৰ্টিকেল 40 কিহৰ বিষয়ে কোৱা হৈছে যে ষ্টেটে ভিলেজ পঞ্চায়ত বনাব লাগে বুলি কোৱা হৈছে Okay, অৰ্গানাইজেশ্যন অফ ভিলেজ পঞ্চায়ত আৰু আমি দেখা পাইছো যে এই আৰ্টিকেল 40 এটা প্ৰেক্টিকেল শেপ দিয়া হৈছিল in 1992 by 73rd amendment act Okay, because পঞ্চায়ত কি কৰা হৈছিল কনস্টিটিউশনত সোমাই দিয়া হৈছিল Next, article 44 এটো কিহৰ বিষয়ে কোৱা হৈছে ইউনিফৰ্ম সিভিল কোড বহুত ইম্পৰ্টেন্ট হয় আজি সময়ত ইউনিফৰ্ম সিভিল কোড বিকজ তোমালোকে চোৱা যেতিয়া আমি চাব যাও নৰ্মেল আমাৰ যিখিনি সিভিল কোড সিভিল ল কোড মানে কি ল ৰুলছ এণ্ড ৰেগুলেশ্যন ইউনিফৰ্ম মানে কি হয় সো সবৰ কাৰণে একে হয় এতিয়া কেনেকুৱা হয় যে যদি মই হিন্দু হয় মোৰ কাৰণে সিভিল ল বেলেগ হয় মই যদি মুছলিম হয় মোৰ কাৰণে সিভিল ল বেলেগ হয় তো ইউনিফৰ্ম সিভিল কোডে কি কয় যে ইৰেসপেক্টিভ অফ ৰিলিজন আমাৰ যিমানবিলাক সিভিল ল আছে সবৰ কাৰণে কি হ'বলে সমান হ'ব লাগে এটো হৈছে আৰ্টিকেল 44 এই আৰ্টিকেলটো বহুত বেছি ইম্পৰ্টেন্ট হয় তোমালোকে এটো আৰ্টিকেলটো ষ্টাৰ মাৰ্ক মাৰি লোৱা বহুত ইম্পৰ্টেন্ট হয় আৰ্টিকেল 44 নেক্সট তোমালোকে আৰ্টিকেল 51A ইয়াত কিহৰ বিষয়ে কোৱা আছে ফান্ডামেন্টাল ডিউটি বিষয়ে কোৱা আছে Okay, আৰু আজি সময়ত আমাৰ ফান্ডামেন্টাল ডিউটি কিমানটা আছে আমাৰ টোটাল 11টা ফান্ডামেন্টাল ডিউটি আছে টোটাল 11 ফান্ডামেন্টাল ডিউটি আছে তো যদি মই এনে ভালদৰে চাও আমাৰ যিখিনি ফান্ডামেন্টাল ডিউটি আছে আমাৰ সংবিধানত বা আমাৰ কনস্টিটিউশনত অৰিজিনালি নাছিল পিছত এমেন্ডমেন্ট কৰি পেলে সোমোৱা হৈছিল দ্যাট ইজ বাই 42nd এমেন্ডমেন্ট এক্ট ফান্ডামেন্টাল ডিউটি আমাৰ কনস্টিটিউশনত ইনসার্ট কৰা হৈছিল Okay, আৰু যদি ইনসার্ট কৰা হৈছিল 10টা ফান্ডামেন্টাল ডিউটি আছিল আৰু 11 নম্বৰ ফান্ডামেন্টাল ডিউটিটো ইনসার্ট কৰা হৈছিল বাই 86 এমেন্ডমেন্ট এক্ট Okay, Next, Article 52 ইয়াত কিহৰ বিষয়ে কোৱা হৈছে প্ৰেসিডেন্ট অফ ইন্ডিয়াৰ বিষয়ে কোৱা হৈছে মানে Article 52 এ কৈছে যে there shall be a president of India মানে Article 52 এ প্ৰেসিডেন্টৰ অফিসটো কি কৰিছে এস্টাবলিশমেন্ট কৰিছে নেক্সট আহিলে Article 60 ইয়াত কিহৰ বিষয়ে কোৱা হৈছে প্ৰেসিডেন্টৰ শপত গ্ৰহণৰ বিষয়ে কোৱা হৈছে oath of the president Article 61 প্ৰেসিডেন্টক কেনেকা অফিসৰ পৰা উলিয়াব লাগে এই প্ৰসেসটো কথা কোৱা হৈছে মানে বেসিক্যালি ক'ব গলে প্ৰেসিডেন্টৰ ইমপিচমেন্টৰ কথা কোৱা হৈছে ইমপিচমেন্ট অফ প্ৰেসিডেন্ট মানে এনেকুৱা হৈছে আৰ্টিকেল 60 দি পেলাই শপত গ্ৰহণ কৰোৱা হৈছে আৰু 61 দি পেলাই অফিসৰ পৰা উলিয়াই দিয়া হৈছে ওকে নেক্সট তোমালোকে চোৱা নেক্সট আৰ্টিকেল 72 ওকে 72 কি হয় এটো বহুত ইম্পৰ্টেন্ট হয় পাৰ্ডনিং পাৱাৰ অফ প্ৰেসিডেন্ট ওকে প্ৰেসিডেন্টৰ যেটো ক্ষমা কৰা যেটো পাৱাৰ আছে এটো কোনটো আৰ্টিকেল আন্ডাৰ আছে আৰ্টিকেল 72 আন্ডাৰত আছে নেক্সট আৰ্টিকেল 74 বহুত ইম্পৰ্টেন্ট হয় ইয়াত কি কোৱা হৈছে যে প্ৰেসিডেন্টক সহায় কৰিবৰ কাৰণে প্ৰেসিডেন্টক এডভাইস দিবৰ কাৰণে এটা কি থাকিব লাগে কাউন্সিল অফ মিনিষ্টাৰ্স থাকিব লাগে 76 it deals with attorney general for India next article 110 এটো ইম্পৰ্টেন্ট হয় ষ্টাৰ মাৰ্ক মাৰি লোৱা ওকে ইয়াত কিহৰ বিষয়ে কোৱা হৈছে মানি বিলৰ ডেফিনেশন দি থোৱা আছে আৰ্টিকেল 112 এটো ইম্পৰ্টেন্ট হয় এটো ষ্টাৰ মাৰ্ক মাৰি লোৱা ইয়াত কিহৰ বিষয়ে কোৱা হৈছে এনুৱেল ফাইনান্সিয়েল ষ্টেটমেন্ট আৰু ইয়াকে আমি সিম্পল ভাষাত কি বুলি কও ইউনিয়ন বাজেট বুলি কও ওকে আমি বাজেট বুলি কৈ আছো বাট কনস্টিটিউশনে কোনো বাজেট শব্দ ইউজ নকৰে কনস্টিটিউশনে কি বুলি কয় এনুৱেল ফাইনান্সিয়েল ষ্টেটমেন্ট বুলি কয় নেক্সট তোমালোকে চোৱা আৰ্টিকেল 123 এটো কি হয় প্ৰেসিডেন্টৰ অৰ্ডিনেন্স মেকিং পাৱাৰ ওকে নেক্সট আহিলা আৰ্টিকেল 124 it deals with establishment of supreme court এটো ইম্পৰ্টেন্ট হয় Article 129 মনত ৰাখিবা Article 129 কি কয় যে Supreme Court is a court of record okay Supreme Court is a court of record এটা মনত ৰাখিবা আমাৰ ইন্ডিয়াত মাত্ৰ দুটা কোর্ট অফ ৰেকৰ্ড হয় এটা হৈছে তোমাৰ Supreme Court এটা হৈছে High Court
Supreme Court is a court of record under Article 129 and High Court is a court of record under Article 215. এইটো মনত ৰাখিবা। নেক্সট তোমালোকে চোৱা আৰ্টিকল 143 এইটো বহুত ইম্পৰ্টেণ্ট হয়। প্ৰায়বিলাক পৰীক্ষাত দেখা পোৱা যায় যে আৰ্টিকল 143 ওপৰত প্ৰশ্ন আহে। মানে কি হয় তোমালোকে চোৱা প্ৰেসিডেন্টে কেতিয়াবা কিছুমান কেসেছত সুপ্ৰিম কোৰ্টৰ পৰা কি বিচাৰে এডভাইস বিচাৰে আৰু সুপ্ৰিম কোৰ্টে কি কৰে প্ৰেসিডেন্টক সেই এডভাইসটো দিয়ে আন্ডাৰ আৰ্টিকল 143 এইটো কি বুলি কোৱা হয় এডভাইজৰী বা কনসালটেটিভ জুৰিসডিকশন অফ সুপ্ৰিম কোৰ্ট বুলি কোৱা হয়। নেক্সট তোমালোকে চোৱা আৰ্টিকল 148 ই কাৰ লগত ডিল কৰে কাক বনাইছে কাক জন্ম দিছে কেগক মানে কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনাৰেল অফ ইণ্ডিয়া। ওকে নেক্সট তোমালোকে আৰ্টিকল চোৱা নেক্সট আৰ্টিকল 214 ওকে ইট এস্টাব্লিশ হাই কোর্ট ফর স্টেটস। নেক্সট তোমালোকে চোৱা আৰ্টিকল 226 ওকে মানে তোমালোকে চোৱা ইয়াত কি বিষয় কোৱা হৈছে যে যদি মোৰ ফান্ডামেন্টাল ৰাইট ভায়োলেশন হয় মই কি গম পাওঁ যদি মোৰ ফান্ডামেন্টাল ৰাইট ভায়োলেশন হয় মোৰ দুটা অপশন আছে যে আই ক্যান গো টু দা সুপ্ৰিম কোৰ্ট আই ক্যান গো টু দা হাই কোৰ্ট। ওকে যদি মোৰ ফান্ডামেন্টাল ৰাইট ভায়োলেশন হৈছে মই সুপ্ৰিম কোৰ্ট যাব পাৰো নহলে মই ক'ত যাব পাৰো মই হাই কোৰ্ট যাব পাৰো। সুপ্ৰিম কোৰ্টে কি কৰিব এতিয়া আৰ্টিকল 32 ইউজ কৰি পেলাই কিছুমান ৰিট ইস্যু কৰিব আৰু সুপ্ৰিম কোৰ্টে কি কৰিব মোৰ সেই ফান্ডামেন্টাল ৰাইট মোক ঘূৰাই দিব। ৰিট মানে হৈছে অৰ্ডাৰ। ওকে ৰিট এক্সাম্পল হেবাস কৰ্পাছ মেন্ডেমাছ প্ৰহিবিশন সাৰ্টিউৰাৰি কোভেৰেন্টো এইবিলাক। ওকে আৰু যদি মই হাই কোৰ্ট যাওঁ হাই কোৰ্টে কি কৰিব আৰ্টিকল 226 ইউজ কৰি পেলাই কিছুমান অৰ্ডাৰ ইস্যু কৰিব বা কিছুমান ৰিট ইস্যু কৰিব আৰু মই কি পাম মই মোৰ ফান্ডামেন্টাল ৰাইট উভতাই পাই যাম। ওকে তো হেতু হৈছে আৰ্টিকল 226 মানে এটো হৈছে ৰিট জুৰিসডিকশন অফ হাই কোৰ্ট। নেক্সট তোমালোকে চোৱা আৰ্টিকল 243 বি এটো হৈছে কনস্টিটিউশন অফ পঞ্চায়ত। ওকে আৰ্টিকল 243 কিউ এটো হৈছে কনস্টিটিউশন অফ মিউনিসিপালিটি। আৰ্টিকল 279 এ এটো কি হয় জিএসটি কাউন্সিল গুডস এন্ড সার্ভিসেস ট্যাক্স কাউন্সিল। আৰ্টিকল 280 এটো আৰ্টিকল বহুত ইম্পৰ্টেন্ট হয় দ্যাট ইজ ফাইনেন্স কমিশন। আৰ্টিকল 312 এটো কি হয় এস্টাব্লিশমেন্ট অফ অল ইন্ডিয়া সার্ভিসেস ওকে অল ইন্ডিয়া সার্ভিসেস আমাৰ ইন্ডিয়াত কেটা আছে তিনটাই আছে আইএস আইপিএস আৰু ইন্ডিয়ান ফৰেষ্ট সার্ভিস। ওকে নেক্সট আহিলে আৰ্টিকল 352 ওকে আৰ্টিকল 352 বাট তোমালোকে এটা কাম কৰা এটা আৰ্টিকল মোৰ মিছ হৈ গৈছে তো মই এটা আৰ্টিকল লিখি দিছো এটো তোমালোকে লিখি লোৱা আৰ্টিকল 324 এটো হৈছে ইলেকশন কমিশন অফ ইণ্ডিয়া ইলেকশন কমিশন অফ ইণ্ডিয়া। ওকে এটো মোৰ মিছ হৈ গৈছিলে তোমালোকে লিখি লবা আৰ্টিকল 324 ইলেকশন কমিশন অফ ইণ্ডিয়া এটো আৰ্টিকল বহুত ইম্পৰ্টেন্ট হয় ইলেকশন কমিশন অফ ইণ্ডিয়া। নেক্সট আহিলে আৰ্টিকল 352 এটো হৈছে নেশনাল ইমার্জেন্সি বহুত ইম্পৰ্টেন্ট হয় নেশনাল ইমার্জেন্সি। আৰ্টিকল 356 ইয়াত কি কোৱা হৈছে ইট ডিলস উইথ প্ৰেসিডেন্ট ৰুল বা তাকে আমি কি বুলি কওঁ ষ্টেট ইমার্জেন্সি বুলি কোৱা হয় মানে চোৱা ইয়াত কি কোৱা হৈছে যে ষ্টেট ইমার্জেন্সি ক্যান বি ইম্পোজড অন দ্য ফেইলিয়ার অফ কনস্টিটিউশনাল মেচিনারি ইন দ্য স্টেট মানে যদি এখন স্টেটত যদি কনস্টিটিউশনাল মেচিনারি ফেইলড হয় তেতিয়াহলে এখন স্টেটত কি কৰিব পৰা যায় ষ্টেট ইমার্জেন্সি বা প্ৰেসিডেন্ট ৰুল ইম্পোজ কৰিব পৰা যায়। এটা তোমালোকে চোৱা 365 ইয়াতো কি হবে বিষয় কোৱা হৈছে ইয়াতো কোৱা হৈছে যে যদি স্টেট বিলাকে যদি বাই চান্স ফেইল হয় to comply with the direction given by the union government then the president can declare that the state government cannot be carried on in accordance with the constitution মানে কি কোৱা হৈছে 365 যে যদি কিছুমান ক্ষেত্ৰত সবতে নহয় কিছুমান ক্ষেত্ৰত যদি ইউনিয়ন গভৰ্ণমেণ্টে ষ্টেট গভৰ্ণমেণ্টক কিছুমান অৰ্ডাৰ দিছে কিছুমান ডাইৰেকশন দিছে তেতিয়াহলে ষ্টেট গভৰ্ণমেণ্টে সেই ডাইৰেকশন বিলাক মানিব লাগে বাট যদি এনেকুৱা হৈ গল যে ষ্টেট গভৰ্ণমেণ্টে সেই ডাইৰেকশন বিলাক মানা নাইকিয়া তেতিয়াহলে প্ৰেসিডেন্টে ষ্টেট ইমার্জেন্সি লগাই দিব পাৰে আৰু গ্ৰাউণ্ডে কি হৈ গল যে ষ্টেট বিলাকত আমি কনস্টিটিউশনৰ মতে কাম কৰিব পাৰা নাইকিয়া মানে আলটিমেটলি ক'ব গ'লে কি হৈ গল ষ্টেটত কনস্টিটিউশনাল মেচিনাৰি ফেইলড হৈছে। ওকে হেতু হৈছে 365 ওকে নেক্সট আহিলে 360 এটো হৈছে provision as to the financial emergency ওকে 360 বহুত ইম্পৰ্টেন্ট হয় that is financial emergency ওকে ইয়াত মনত ৰাখিবা তিনটা আৰ্টিকল ইম্পৰ্টেন্ট হয় 352 356 আৰু 360 352 national emergency 356
state emergency by president rule, 360 financial emergency, and last article etu hoise article 371b, etu ki hoy special provision for the state of Assam. বুজি পাইছা তোমালোকে? তো এইখিনি আসিলে আমাৰ কেইটামান ইম্পৰ্টেণ্ট আৰ্টিকলছ, 50টা ইম্পৰ্টেণ্ট আৰ্টিকলছ যিখিনি আমাৰ আপকামিং ADRE পৰীক্ষা বা আপকামিং আমাৰ আসাম পুলিচৰ পৰীক্ষাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব। মই আকৌ কৈছো যে আসাম পুলিচৰ আমি গম পাওঁ যে হিউজ ভেকেন্সি ওলাব আৰু হেতুৰ কাৰণে আমি প্ৰিপাৰেচন বহুত ভালদৰে কৰিব লাগে আৰু হেতুৰ কাৰণে ভাদ্ৰা IAS একাডেমীয়ে এটা স্পেচিয়েল বেটছ লঞ্চ কৰিছে ফৰ আসাম পুলিচ, দ্যাট ইজ যোদ্ধা বেটছ। ওকে, ইয়াত আমি SI আৰু লগতে আসাম পুলিচৰ কনষ্টেবল AB UB কাৰণে আল্টিমেট ভালদৰে প্ৰশিক্ষণ দিয়া হ'ব ৰিটেন এক্সামিনেশ্যনৰ কাৰণে। আৰু এই ক্লাছেছ বিলাক অনলাইন হ'ব, অনলাইন লাইভ এজ ৱেল এজ ৰেকৰ্ডেড হ'ব। আৰু লাইভ ক্লাছ কেতিয়া হ'ব? 9 PM to 10 PM। যদি বাই চান্স কোনোবাই সেই লাইভ ক্লাছ মিছ কৰি দিয়ে, আপোনালোকে ৰেকৰ্ডেড ক্লাছ চাব পাৰিব। আৰু অধিক জানিবৰ বাবে আপোনালোকে স্ক্ৰীনত দিয়া এই নাম্বাৰটো, দ্যাট ইজ 8638391721, ইয়াত কল কৰিব পাৰে আৰু আপোনালোকে আমাৰ বেলেগ বেলেগ কোৰ্চেছৰ বিষয়ে জানিব পাৰে। ওকে, আমি নেক্সট লগ পাম এটা বেলেগ ভিডিঅ'ত। টিল দেন থেংক ইউ।